হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে আছাম লেভেল যিকোনো এক্সামত হিষ্ট্ৰীৰ পৰা 30টাৰো বেছি কুৱেশ্যন দেখা পাব। তাৰ ভিতৰত এটা বা দুটা কুৱেশ্যন ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পৰা দেখা পাব। আৰু যদি আপোনালোকে আছাম টেট দিব বিচাৰিছে আৰু ছাবজেক্ট ছ'চিয়েল ছায়েন্স লৈছে, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। কুৱেশ্যন নম্বৰ 1, দ্য এক্সকেভেশ্যন অফ হৰপ্পা এণ্ড মহেঞ্জোদাৰো ৱাৰ কেৰিড আউট বাই দ্য ডিৰেক্টৰ জেনেৰেল অফ আৰ্কিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া, হুজ নেম ৱাজ? অপশ্যন নম্বৰ 1, জন হাৱাৰ্ড মাৰ্শেল। অপশ্যন নম্বৰ 2, দয়াৰাম চাহনি। অপশ্যন নম্বৰ 3, আৰ ডি বেনাৰ্জী। অপশ্যন নম্বৰ 4, গোপাল কৃষ্ণ গোখলে। এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, জন হাৱাৰ্ড মাৰ্শেল। ইয়াতে চাওক, কুৱেশ্যনত আছে ডিৰেক্টৰ জেনেৰেল। আমি সাধাৰণতে কি জানো যে জেনেৰেলবিলাক, আৰ্মিৰ যিবিলাক জেনেৰেল থাকে সেইবিলাক মাৰ্শাল আৰ্ট জনা থাকে। গতিকে আমি এনচাৰটোত জন হাৱাৰ্ড মাৰ্শাল ছিলেক্ট কৰিম। কুৱেশ্যন নম্বৰ 2, দ্য ইণ্ডিয়ান হু ৱাজ ইনভল্ভ ইন দ্য এক্সকেভেশ্যন অফ হৰপ্পা ৱাজ? অপশ্যন নম্বৰ এ, জন হাৱাৰ্ড মাৰ্শাল। অপশ্যন নম্বৰ বি, দয়াৰাম চাহনি। অপশ্যন নম্বৰ চি, আৰ ডি বেনাৰ্জী। অপশ্যন নম্বৰ চি, গোপাল কৃষ্ণ গোখলে। ইয়াতে এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, দয়াৰাম চাহনি। এইটোৰ ট্ৰিকটো হ'ল, কুৱেশ্যনত চাওক হৰপ্পা আছে, হৰপ্পাৰ এইচ এ আৰ এ, এইটোক আমি হৰে বুলি উচ্চাৰণ কৰিম, আৰু অপশ্যনত আমি ৰামটো বিচাৰি উলিয়াম। গতিকে হৰপ্পা থাকিলে আমি হৰে ৰাম হিচাপে ভাবি ল'ম। গতিকে কুৱেশ্যনত হৰে আছে আৰু এনচাৰৰ পৰা আমি ৰামটো ছিলেক্ট কৰিম। গতিকে এনচাৰ হ'ব দয়াৰাম চাহনি। কুৱেশ্যন নম্বৰ 3, দ্য ইণ্ডিয়ান হু ৱাজ ইনভল্ভ ইন দ্য এক্সকেভেশ্যন অফ মহেঞ্জোদাৰো ৱাজ? অপশ্যন নম্বৰ এ, জন হাৱাৰ্ড মাৰ্শেল। অপশ্যন নম্বৰ বি, দয়াৰাম চাহনি। অপশ্যন নম্বৰ চি, আৰ ডি বেনাৰ্জী। অপশ্যন নম্বৰ ডি, গোপাল কৃষ্ণা গোখলে। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ চি, আৰ ডি বেনাৰ্জী। আৰু এইটো মনত ৰখাৰ ট্ৰিকটো হ'ল, কিছুদিন আগত মহেঞ্জোদাৰো নামৰ এটা ফিল্ম ওলাইছিল আৰু তাতে মেইন ড্ৰামাটো কৰিছিল ঋত্বিক ৰোশনে। গতিকে আমি এনচাৰৰ পৰা আৰ ডি বেনাৰ্জী ছিলেক্ট কৰিম, কাৰণ আৰ মানে আমি ঋত্বিক হিচাপে ধৰি ল'ম। যদিও তেওঁৰ নাম এইচ দি আৰম্ভ হয়, কিন্তু আমি মনত ৰখাৰ কাৰণে আৰ্টটো ঋত্বিক হিচাপে ধৰি ল'ম, আৰু ডিটো তেওঁ ড্ৰামা কৰিছিল, মেইন ড্ৰামা কৰিছিল, সেইকাৰণে অপশ্যন নম্বৰ চিটো আমি ক্লিক কৰিম। আৰু ইয়াৰ এনচাৰটো হ'ব আৰ ডি বেনাৰ্জী। কুৱেশ্যন নম্বৰ 4, কালিবাংগান ইজ লোকেটেড এট? অপশ্যন নম্বৰ এ, ৰাজস্থান। অপশ্যন নম্বৰ বি, গুজৰাট। অপশ্যন নম্বৰ চি, হাৰিয়ানা। অপশ্যন নম্বৰ ডি, পঞ্জাৱ। ইয়াৰ এনচাৰটো হ'ব ৰাজস্থান। ইয়াতে চাওক কালিবাংগান, কালিবাংগানৰ লাষ্টত কি আছে, গান আছে। গান ক'ত থাকে? সাধাৰণতে গান থানাত থাকে। গতিকে ৰাজস্থান, ৰাজস্থানত লাষ্টত চাওক থান আছে, টি এইচ এ এন, এইটোক আমি থানা বুলি ধৰি ল'ম। গতিকে কালিবাংগান ৰাজস্থানত অৱস্থিত। কুৱেশ্যন নম্বৰ 5, ৱৰশ্বিপ অফ ফায়াৰ ৱাজ দ্য এভিডেন্স অফ? অপশ্যন নম্বৰ এ, কালিবাংগান। অপশ্যন নম্বৰ বি, পঞ্জাৱ। অপশ্যন নম্বৰ চি, হৰপ্পা। অপশ্যন নম্বৰ ডি, হাৰিয়ানা। ইয়াতে এনচাৰটো হ'ব কালিবাংগান, কাৰণ চাওক কুৱেশ্যনত আছে ৱৰশ্বিপ অফ ফায়াৰ, ফায়াৰ কেতিয়া কৰে, যেতিয়া গান থাকে, গান দিহে ফায়াৰ কৰে, সেইকাৰণে আমি অপশ্যনৰ পৰা কালিবাংগানটো ছিলেক্ট কৰিম। গতিকে এনচাৰ হ'ব কালিবাংগান। কুৱেশ্যন নম্বৰ 6, হৰপ্পা ৱাজ লোকেটেড অন দ্য বেংক অফ দ্য ৰিভাৰ? অপশ্যন নম্বৰ এ, ইণ্ডাছ। অপশ্যন নম্বৰ বি, ঘাগ্গাৰ। অপশ্যন নম্বৰ চি, সুতলাছ। অপশ্যন নম্বৰ ডি, ৰবি। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, ৰবি। কাৰণ চাওক হৰপ্পা নামটো চালে আমি আগতে কৈ আহিছোঁ যে হৰে ৰাম হিচাপে আমি ভাবি ল'ম। গতিকে ইয়াতে অপশ্যনত
রাম নাই, অকল রা আছে, গতিকে এইটোকে আমি রাম বুলি ধরে লম। গতিকে অ্যান্সারটা হবো অপশন নম্বর ডি, রবি। অপশন নম্বর 7, হুইচ প্লেস ইজ নোন এজ দ্য লঙ্কাশির অফ ইন্ডিয়া। অপশন নম্বর এ লোথাল, অপশন নম্বর বি সানহুদারো, অপশন নম্বর সি রুফার, অপশন নম্বর ডি কালিবাঙ্গান। ইয়ার অ্যান্সারটা হবো অপশন নম্বর বি সানহুদারো। ইয়াতে চাওক ট্রিকটো হল লঙ্কাশিরর কাশীটো হিন্দু ধর্মত এটা পবিত্র স্থান, আর অপশনত চাওক সান সানহুদারর সান মানে চন্দ্রটো, এটার উপরে আমি ট্রিক বনাম যে কাশী চন্দ্রর নিচিনা পবিত্র, গতিকে অপশন নম্বর বি সানহুদারটো রাইট অ্যান্সার হব। কোশ্চেন নম্বর 8, হুইচ ইজ দ্য অনলি ইন্ডাস সিটি উইদাউট সিটাডেল। অপশন নম্বর এ সানহুদারো, অপশন নম্বর বি লোথাল, অপশন নম্বর সি রূপার, অপশন নম্বর ডি কালিবাঙ্গান। ইয়াতে অ্যান্সারটো হব অপশন নম্বর এ সানহুদারো। কোশ্চেনত আছে সিটাডেল, সিটাডেলর আমি সীতা টোলম, হিন্দু ধর্ম সীতা কি চন্দ্রর নিচিনা পবিত্র আছিল, সেইকাৰণে অ্যান্সারটো হব অপশন নম্বর এ সানহুদারো। কোশ্চেন নম্বর 9, দ্য ফার্স্ট সাইট টু বি এক্সকেভেটেড আফটার ইন্ডিপেন্ডেন্স ওয়াজ। অপশন নম্বর এ হরপ্পা, অপশন নম্বর বি মহেঞ্জোদারো, অপশন নম্বর সি রূপার, অপশন নম্বর ডি লোথাল। ইয়ার অ্যান্সারটা হব অপশন নম্বর সি রূপার। এতে চাও ট্রিকটো হল আফটার ইন্ডিপেন্ডেন্স আর বিফোর ইন্ডিপেন্ডেন্স, স্বাধীনতার আগতে কি হয়েছিল, মানুহে ইংরেজ সকলক দেখা পেলে নিজের মূৰটো তলফালে দি যাব লগা হৈছিল, গতিকে নিজৰ ৰূপটো ইংৰাজসকলক ভালকৈ দেখাব নোৱাৰিছিল, আৰু ইংৰাজসকলেও আমাৰ ইণ্ডিয়ান মানুহবোৰৰ ৰূপ ভালকৈ দেখা নাছিল, ঘৃণ কৰিছিল। কিন্তু স্বাধীনতাৰ পিছত কি হ'ল, স্বাধীনতাৰ পিছত মানুহে গৰ্বৰে মূৰটো ওপৰফালে তুলি ৰূপ দেখাই ঘূৰি ফুৰিছিল, গতিকে এইটোৰ পৰাই আমি এনচাৰটো মনত ৰাখিম যে দ্য ফাৰ্ষ্ট চাইট টু বি এক্সকেভেটেড আফটাৰ ইণ্ডিপেণ্ডেন্স ৱাজ ৰূপাৰ। কুৱেশ্যন নম্বৰ 10, হুইচ অফ দ্য ফ'লোয়িং ইজ দ্য মানচেষ্টাৰ অফ হৰপ্পান চিভিলাইজেশ্যন ফৰ ইটছ কটন ট্ৰেড। অপশ্যন নম্বৰ এ লোথাল, অপশ্যন নম্বৰ বি ৰূপাৰ, অপশ্যন নম্বৰ চি সানহুদাৰো, অপশ্যন নম্বৰ ডি ৰাখি গাৰ্হি। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ লোথাল। ট্ৰিকটো হ'ল আগৰ দিনত কটনৰ ব্যৱসায় থালত কৰিছিল, থালত কটন বজাৰত আনিছিল আৰু বিক্ৰী কৰিছিল, ইয়াতে কটন ট্ৰেড বুলি ক'লে আমি মনত ৰাখিম যে আগৰ দিনত কটনবিলাক থালত লৈ আহিছিল, গতিকে অপশ্যনৰ পৰা আমি থাল ক'ত আছে সেইটো বিচাৰি উলিয়াম আৰু এনচাৰটো হ'ব লোথাল। কুৱেশ্যন নম্বৰ 11, হুইচ অফ দ্য ফ'লোয়িং ইজ দ্য প্ৰভিঞ্চিয়েল কেপিটেল অফ হৰপ্পান চিভিলাইজেশ্যন। অপশ্যন নম্বৰ এ কালিবাঙ্গান, অপশ্যন নম্বৰ বি ৰূপাৰ, অপশ্যন নম্বৰ চি লোথাল, অপশ্যন নম্বৰ ডি ৰাখি গাৰ্হি। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি ৰাখি গাৰ্হি। আৰু ট্ৰিকটো হ'ল কুৱেশ্যনত চাওক কেপিটেল বুলি আছে, কেপিটেল কি সাধাৰণতে ডাঙৰ হয়, ঠিক তেনেদৰে অপশ্যন নম্বৰ ডি ৰাখি গাৰ্হিৰ ৰাখিটো এজনী ছোৱালী বা এজন ল'ৰাৰ ক্ষেত্ৰত ৰাখিটো আটাইতকৈ ডাঙৰ বস্তু, সেইকাৰণে কেপিটেল বুলি ক'লে আমি ৰাখি গাৰ্হিটো ছিলেক্ট কৰিম। কুৱেশ্যন নম্বৰ 12, হুইচ ইজ দ্য অনলি চিটি উইথ অ'ভেল শ্বেপড ছেটেলমেণ্ট। অপশ্যন নম্বৰ এ বনৱালী, অপশ্যন নম্বৰ বি ধোলাভিৰা, অপশ্যন নম্বৰ চি লোথাল, অপশ্যন নম্বৰ ডি ৰূপাৰ। ইয়াতে এনচাৰটো হ'ব অপশ্যন নম্বৰ এ বনৱালী। ইয়াতে ট্ৰিকটো চাওক, কুৱেশ্যনত আছে অ'ভেল শ্বেপড, আমি এইটোক ভাবি ল'ম যে অভাৰ শ্বেপ। সাধাৰণতে মানুহে কি জিম কৰিলে হাতৰ বা বডিৰ শ্বেপটো যেনেকুৱা থাকিব লাগে তাতকৈ অভাৰ হৈ যায়, তেতিয়া আমি তাক দেখা পালে সুধোনে নাই যে কেনেকৈ ইমান অভাৰ শ্বেপ বনালি, তো এইটোৰ পৰা আমি এনচাৰটো মনত ৰাখিম যে এইটোৰ এনচাৰ হ'ব বনোৱালি মানে বনালি। কুৱেশ্যন নম্বৰ 13, ব্লেক বেংগল ৱাজ ফাউণ্ড ইন হুইচ চাইট। অপশ্যন নম্বৰ এ কালিবাঙ্গান অৰ ৰাজস্থান, অপশ্যন নম্বৰ বি লোথাল, অপশ্যন নম্বৰ চি ৰূপাৰ, অপশ্যন নম্বৰ ডি হৰপ্পা। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ কালিবাঙ্গান।
ইয়াতে চাওক, ব্লেক আৰু বেংগল বুলি আছে। ব্লেক মানে ইয়াতে অপশ্যনত চাওক কোনটো মিল আছে, অলপ অলপ লোথালো অলপো মিল নাই, ৰূপাৰো মিল নাই, হৰপ্পাও মিল নাই, কালিটো অলপ মিল আছে, ব্লেকৰ লগত কলা কালি অলপ মিল আছে, আৰু বেংগলতো বাংগানৰ লগত অলপ মিল আছে, গতিকে এইটো আমি চিলেক্ট। কুৱেশ্যন নম্বৰ 14, ৰাখিগাৰ হি ইজ লোকেটেড ইন, অপশ্যন নম্বৰ এ পাঞ্জাৱ, অপশ্যন নম্বৰ বি ৰাজস্থান, অপশ্যন নম্বৰ চি হাৰিয়ানা, অপশ্যন নম্বৰ ডি মহেঞ্জোদাৰো। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ চি হাৰিয়ানা। ইয়াৰ ট্ৰিকটো হ'ল ৰাখিগাৰ্হী, কুৱেশ্যনত চাওক ৰাখিগাৰ্হীৰ ৰাখি আগতে কৈ আহিছোঁ যে ৰাখিটো এজনী ছোৱালী বা এটা ল'ৰাৰ কাৰণে আটাইতকৈ ডাঙৰ বস্তু, গতিকে তাৰ লগত যদি কোনোবাই কাজিয়া কৰিবলৈ যায় তেনেহ'লে হাৰি আহিব লাগিব, তেওঁ জিকিব নোৱাৰিব, ৰাখি যাৰ হাতত থাকিব তাৰ লগত কোনেও জিকিব নোৱাৰিব, গতিকে হাৰি আহিব লাগিব, গতিকে অপশ্যন নম্বৰ চি হাৰিয়ানা হ'ব। কুৱেশ্যন নম্বৰ 15, বনৱালী ইজ লোকেটেড ইন, অপশ্যন নম্বৰ এ পাঞ্জাৱ, অপশ্যন নম্বৰ বি হাৰিয়ানা, অপশ্যন নম্বৰ চি ৰাজস্থান, অপশ্যন নম্বৰ ডি লোথাল। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি হাৰিয়ানা। ইয়াতে চাওক বনৱালী, আমি আগতে পাই আহিছোঁ যে কোনোবাই যদি জিম কৰি নিজৰ গাটো অভাৰ শ্বেপ বনায় তেনেহ'লে আমি তাক সোধোঁ যে অভাৰ শ্বেপটো কেনেকৈ বনালি, গতিকে তেনেকুৱা মানুহৰ লগত যদি কাজিয়া কৰিবলৈ যোৱা হয় তথাপিও হাৰি আহিব লাগিব, গতিকে এনচাৰটো হ'ব হাৰিয়ানা। কুৱেশ্যন নম্বৰ 16, ৰূপাৰ ইজ লোকেটেড ইন, অপশ্যন নম্বৰ এ পাঞ্জাৱ, অপশ্যন নম্বৰ বি চণ্ডীগড়, অপশ্যন নম্বৰ চি হাৰিয়ানা, অপশ্যন নম্বৰ ডি কালিবাংগান। ইয়াৰ এনচাৰটো হ'ব চণ্ডীগড়, আৰু এইটো মনত ৰখাৰ ট্ৰিকটো হ'ল ৰূপা আৰু চান্দি। আমি সাধাৰণতে কৈ থাকোঁ যে সোণা দানা, হীৰা মুকুতা, ৰূপা চান্দি, গতিকে তাৰ পৰাই আমি এনচাৰটো মনত ৰাখিম যে ৰূপা চান্দি, ৰূপাৰ ইজ লোকেটেড এট চণ্ডীগড়। কুৱেশ্যন নম্বৰ 17, দ্য চিল ফাউণ্ড ইন মহেঞ্জোদাৰো ইজ চিমিলাৰ টু দ্য চিল ফাউণ্ড এট, অপশ্যন নম্বৰ এ সুমেৰিয়া, অপশ্যন নম্বৰ বি আফগানিস্তান, অপশ্যন নম্বৰ চি কাজাকিস্তান, অপশ্যন নম্বৰ ডি পাটনা। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ সুমেৰিয়া, আৰু এইটো মনত ৰখাৰ ট্ৰিকটো হ'ল মহেঞ্জোদাৰোৰ এইচ ই এন হেন, আৰু অপশ্যনত চাব লাগিব যে ক'ত চাম আছে, এছ ইউ এম হেনচাম, হেনচাম মনত ৰাখিলে অপশ্যনটো এনচাৰটো আহি যাব। মহেঞ্জোদাৰোৰ চিলটো সুমেৰিয়াৰ লগত মিল আছিল। কুৱেশ্যন নম্বৰ 18, দ্য ডকিয়াৰ্ড এট লোথাল ইজ কানেক্টেড থ্ৰু এ কেনেল টু হুইচ ওৱান অফ দ্য ফলোয়িং ৰিভাৰ, অপশ্যন নম্বৰ এ ভোগাব, অপশ্যন নম্বৰ বি ইণ্ডাছ, অপশ্যন নম্বৰ চি ৰবি, অপশ্যন নম্বৰ ডি ঘাগাৰ। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ ভোগাব। ইয়াতে চাওক ট্ৰিকটো কুৱেশ্যনৰ ডকিয়াৰ্ডৰ লগত, ডি অ' চিকে আমি ডগ বুলি ভাবি ল'ম, আৰু ডকিয়াৰ্ড এট লোথাল, লোথালৰ থালটো আমি মনত ৰাখিম, গতিকে কুকুৰ এটাই যদি থাল দেখা পায় তেনেহ'লে ই ভুগি থাকে, গতিকে এনচাৰটো আমি অপশ্যনৰ পৰা ভোগাবটো ছিলেক্ট কৰিম। কুৱেশ্যন নম্বৰ 19, হুইচ ছাইড প্ৰভাইডছ দ্য ফাৰ্ষ্ট একচুৱেল ৰিমেইনছ অফ হৰ্চ বনছ, অপশ্যন নম্বৰ এ ৰাখিগাৰ্হী, অপশ্যন নম্বৰ বি ৰূপাৰ, অপশ্যন নম্বৰ চি লোথাল, অপশ্যন নম্বৰ ডি চুৰকোটাডা। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি চুৰকোটাডা। কুৱেশ্যন নম্বৰ 20, হুইচ ইজ দ্য বিগেষ্ট হৰপ্পান ছাইট অফ দ্য ফলোয়িং, অপশ্যন নম্বৰ এ ৰূপাৰ, অপশ্যন নম্বৰ বি লোথাল, অপশ্যন নম্বৰ চি ৰাখিগাৰ্হী, অপশ্যন নম্বৰ ডি কালিবাংগান। ইয়াৰ এনচাৰটো হ'ব অপশ্যন নম্বৰ চি ৰাখিগাৰ্হী। ইয়াতে চাওক কুৱেশ্যনত বিগেষ্ট হৰপ্পান ছাইট বুলি কৈছে, বিগেষ্ট মানে আটাইতকৈ ডাঙৰ, আগতে কৈ আহিছোঁ যে ৰাখি এটা ছোৱালীৰ কাৰণে বা ল'ৰাৰ কাৰণে আটাইতকৈ ডাঙৰ, চ' এইটো এনচাৰ হ'ব অপশ্যন নম্বৰ চি ৰাখিগাৰ্হী। কুৱেশ্যন নম্বৰ 21, মেটচ দ্য ফলোয়িং, এইফালে দিয়া আছে হৰপ্পান ছাইট, এইফালে দিয়া আছে ৰিভাৰ, মানে সেই ছাইটবিলাক কোনটো ৰিভাৰৰ ওচৰত বা ছাইটবিলাকৰ কাষেদি কোনটো ৰিভাৰ বৈ গৈছে সেইটো আমি ছিলেক্ট কৰিব লাগে। ইয়াতে আছে মহেঞ্জোদাৰো, মহেঞ্জোদাৰোতো সকলোৱে জানে যে মহেঞ্জোদাৰো ইণ্ডাছ ৰিভাৰৰ ওচৰত আছে বা মহেঞ্জোদাৰোৰ কাষেদি ইণ্ডাছ ৰিভাৰ আছে। তাৰপিছত আছে ৰূপাৰ, ৰূপাৰ কোনটো নদীৰ ওচৰত আছে, ৰূপাৰ কি নাই আমি ভাবিব লাগিব যে ৰূপাৰ লাজ নাই, চোৱাৰ লগে লগে আমি এইটো মনত কৰিব লাগিব যে ৰূপাৰ লাজ নাই, গতিকে নদীটো হ'ব
সুতলা, তারপিছত আহিল কালিবেঙ্গান, কালিবেঙ্গান ঘাগ্গার, তারপিছত হরপ্পা, হরপ্পা হরে রাম আমি আগতে কৈ আহিছো, এটা মনত করিলে অ্যানসারটো আহি যাব, হরপ্পা রবি। তারপিছত কোশ্চেন নম্বর 22, হোয়াট আর ফাউন্ড ইন মহেঞ্জোদাড়ো, মহেঞ্জোদাড়োত কি কি বিচাৰি পোৱা গৈছিল, এইটো মুখস্থ কৰিব লাগিব, ইয়াৰ পৰা এটা কোশ্চেন সদায় দেখিবলৈ পোৱা যায়। 1 নম্বৰ ব্ৰঞ্জ ইমেজ অফ এ ডেন্সিং গাৰ্ল, 2 নম্বৰ এষ্টেটাইল ইমেজ অফ এ বিয়াৰ্ড মেন, 3 নম্বৰ চিটেড মেল স্কাল্পচাৰ অফ দ্য প্ৰিষ্ট কিং, 4 নম্বৰ চিল ৰিপ্ৰেজেণ্টিং মাদাৰ গড্ৰেছ উইথ এ পেইণ্ট গ্ৰ'য়িং ফ্ৰম হাৰ ওম এণ্ড ওমেন টু বি চেক্ৰিফাইচড বাই এ মেন উইথ এ নাইফ, এই 4টা মহেঞ্জোদাৰোৰ পৰা বিচাৰি পোৱা গৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 23, হোৱাট আৰ ফাউণ্ড ইন হৰপ্পা, হৰপ্পাত কি কি পোৱা গৈছিল, হৰপ্পাৰ পৰা ডেন্সিং নটৰাজ পোৱা গৈছিল এটা, তাৰপিছত দ্য ফেমাছ বুল চিল, তাৰপিছত আছিল ষ্টন লিংগাম এণ্ড ইয়নি ফিগাৰিংছ, তাৰপিছত আছিল এ ৰেড চেণ্ডষ্টন নেক্ড মেল টৰ্চো শ্বোয়িং ট্ৰেচ অফ জৈনিজম। 24, হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট এবাউট দ্য হৰপ্পান চিভিলাইজেশ্যন, অপশ্যন নম্বৰ এ ইন লোথাল দ্য ইনহেবিটেণ্টছ নেভাৰ ইউজড বান ব্ৰিক্স ফৰ কনষ্ট্ৰাকশ্যন, লোথালত পুৰা ইটাৰে কনষ্ট্ৰাকশ্যন বহুত দেখা গৈছিল, গতিকে এইটো এনচাৰ ভুল হ'ব। তাৰপিছত আছে 2 নম্বৰ ইন কালিবেংগান মষ্ট অফ দ্য কনষ্ট্ৰাকশ্যন ৱাজ ডন বাই মড ব্ৰিক্স, এইটো ট্ৰু। তাৰপিছত আছে চি দ্য ইনহেবিটেণ্টছ নিউ দ্য গেম অফ ডাইচ, হয় এইটো শুদ্ধ, ডাইচ গেমটো হৰপ্পান চিভিলাইজেশ্যনৰে তৈয়াৰী বুলি আমি ক'ব পাৰোঁ। তাৰপিছত অপশ্যন নম্বৰ ডি দ্য ইনহেবিটেণ্টছ নিউ দ্য ইউজ অফ জিঅ'মেট্ৰিকেল ডিজাইন, এইটোও শুদ্ধ, হৰপ্পান চিভিলাইজেশ্যনে জিঅ'মেট্ৰিকেল ডিজাইন জানিছিল। কুৱেশ্যন নম্বৰ 25, কনচিডাৰ দ্য ফলোয়িং হুইচ আৰ কাৰেক্ট এবাউট হৰপ্পান চিভিলাইজেশ্যন, হৰপ্পান চিভিলাইজেশ্যনৰ ক্ষেত্ৰত কোনটো কাৰেক্ট হয়, দ্য ষ্টেণ্ডাৰ্ড হৰপ্পান চিল ৱাজ মেড অফ ক্লে, এইটো মিছা কথা, কাৰণ হৰপ্পা 2000টা চিল উদ্ধাৰ কৰা হৈছিল, তাৰ বেছিভাগে চফ ষ্টোন টেৰিকোটা আৰু কোপাৰৰ আছিল। অপশ্যন নম্বৰ বি দ্য ইনহেবিটেণ্টছ অফ হৰপ্পা হেড ন' নলেজ অফ কোপাৰ এণ্ড ব্ৰঞ্জ, এইটো কাৰেক্ট নহয়, কাৰণ হৰপ্পাত উদ্ধাৰ কৰা 2000টা চিলৰ ভিতৰত কোপাৰৰ চিলো আছিল। অপশ্যন নম্বৰ চি দ্য ইনহেবিটেণ্টছ অফ হৰপ্পা গ্ৰিউ এণ্ড ইউজ কটন, হয় এইটো শুদ্ধ, কাৰণ সিহঁতে কটনৰ উৎপাদন আৰু ব্যৱহাৰ কৰিছিল। তো ফ্ৰেণ্ডছ, এইটো ভিডিঅ' যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু কি কি ভিডিঅ' লাগে আপোনালোকে